হ্যালো এভরিওয়ান, কি খবর? আশা করো সকলো ভালে আছে। নতুন এটা ভিডিওত পুনৰবাৰ স্বাগতম জনাইছোঁ সকলোকে। আজি মই আৰু মোৰ হাজবেণ্ড গৈ আছোঁ মোৰ ঘৰলৈ বুলি, মাৰ ঘৰলৈ বুলি শিৱসাগৰ। আৰু মই যিহেতু বিয়া হৈছোঁ ঢকুৱাখানালৈ, আমি যাব লাগিব ফেৰীঘাটেদি। ডিব্ৰুগড় হৈ ঘূৰি যাব পাৰি, বাট মানে বহুত দূৰ হৈ ঘূৰি যাব লাগে, সেইকাৰণে আমি শ্বৰ্টকাট হৈ পেলাই এনেকৈ ফেৰীঘাটেদিয়ে যাওঁ। ভাবিলোঁ আপোনালোককো ভিডিঅ'টোত আমাৰ লগতে আমাৰ ঘৰলৈ বুলি লৈ যাওঁ। আমি কেনেকৈ যাওঁ, কোনফালেদি যাওঁ, সকলোবোৰ দেখাই থাকিম। চাই থাকিব ভিডিঅ'টো শেষলৈকে। এইকেইদিন যিহেতু একেৰাহে বৰষুণ দি আছে, ৰাস্তাৰ কাষে কাষে গোটেইবোৰ পানী পানী হৈ আছে, আৰু বাৰিষা বতৰ, বাৰিষা মানে পালেহিয়ে যিহেতু, সেইকাৰণে চবফালে পানীয়ে হৈ আছে। আৰু এইফালে ৰোৱনীয়ে ৰুলেই, এইটো চাইডে আমাৰ ফালে ৰুব ৰুইছে আৰু কিছুমানে, বাট আমাৰ ৰুব হোৱা নাই। ৰুব হ'লেও আপোনালোকক ভিডিঅ' কৰি দেখাম আমি ক'ত ৰুবলৈ যাওঁ। তো এয়া ধুনীয়া এটা সেউজীয়া পৰিৱেশৰ মাজেৰে গৈ আছোঁ। এইফালে ৰাস্তাটো বহুত ধুনীয়া আছেগৈ, চবফালে সেউজীয়া সেউজীয়া, গোটেই গছে গছ। গৈ থাকোঁতে ৰাস্তাতে এটা ধুনীয়া বস্তু দেখিলোঁ, ঘোঁৰা গাড়ী। আপোনালোকে দেখিছেনে নাজানো, বাট মই আজি প্ৰথমবাৰ সন্মুখৰ পৰা দেখিছোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ। সেইখন যে আহি পাইছে দেখা দিছোঁ, এইখন ফাৰ্ষ্ট পেইখন আহি পাইছেহিয়ে। আমি এতিয়া বহুত দেৰি ৰখিব লাগিব, বহুত সোনকালে আহিলোঁ। প্ৰায় ডেৰ ঘণ্টামান ৰখাৰ পাছত এয়া আমি ফেৰীত উঠিলোঁ। উঠি বহি এতিয়া জাষ্ট এৰিছে ফেৰীখন, পাৰৰ পৰা অকণমান আহিছে। তো ময়ো ধুনীয়াকৈ বহি লৈছোঁ ফেৰীতে। এয়া গৰু নিছে বেপাৰ কৰিব, চাগে বেপাৰ কৰিবৰ কাৰণে নিছে। আৰু এয়া এটা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি গৈ আছোঁ, ভগৱানকে ভাবি গৈ আছোঁ আৰু, যাতে ভালে ভালে নদীখন পাৰ কৰাই নিয়ে। যিহেতু ডাঙৰ নদী, ব্ৰহ্মপুত্ৰ নদীৰ মাজেদি গৈ আছোঁ, আৰু বেছি দেৰি নালাগে বাৰু।
পানী বহুত বাঢ়ি আছে, চ' অকণমান সোনকালে পামগৈ তাৰমানে। ইভাগে খৰালিত বহুত দেৰি লাগি যায়, 1-2 ঘণ্টা লাগি যায় ফেৰীখন পাৰ হওঁতে, কিন্তু এতিয়া চ' পানীটো মানে সোঁত হৈ আছে যিহেতু, সেইকাৰণে অকণমান সোনকালে পামগৈ। এয়া পালোহিয়ে পাৰ, মই ভিডিঅ' কৰা নহ'লে ফেৰীৰ পৰা নামি আৰু ভিডিঅ' কৰা নহ'ল আৰু, এয়া ঘৰ পালোহি। ঘৰতে আহি কাপোৰ কানি সলাই মেলি ভিডিঅ'টো অলপমান কৰিছোঁ, তো কিবাকিবি গান বাজি আছিলে, চ' সেইকাৰণে মই মিউট কৰি দিছোঁ, কপিৰাইট লাগি যাব যিহেতু। আজি তাৰমানে ঘৰলৈ আহিছোঁ এটা বিশেষ কাৰণত, আপোনালোকে জানিব নিশ্চয়, ভিডিঅ'টো শেষলৈকে চালে নিশ্চয় গম পাব কি কাৰণত আহিছোঁ। তো সেয়া আৰু, চাই থাকিব ভিডিঅ'টো শেষলৈকে। ঘৰত মানে আজি যিটো নিয়ম কৰিব তাত হাঁহ মাংসৰ প্ৰয়োজন হ'ব, সেইকাৰণে এফালে হাঁহ মাংস কাটি আছে, এফালে আলু আৰু কোমোৰা কটা হ'ল, তাৰপিছতে এফালে মাংস কাটি হৈ গ'ল, আৰু ইয়াত পিঁয়াজ। এয়া মাংস বনাবৰ কাৰণে কেৰাহীত তেল দিয়া হৈ গৈছে, গৰম হৈ আছে তেল। মায়ে পিঁয়াজ দি দিব, একদম নৰ্মেলকৈ বনাব মাংস, ইমানে মচলা চচলা হেৰি নকৰে, ইয়াত ঘৰুৱাভাৱে বনাইছে আমাৰ মায়ে ধুনীয়া কেনে। তো চাই থাকিব ভিডিঅ'টো কেনেকৈ বনায়, দেখাই থাকিম। এতিয়া হালধি নিমখ দি দিছে, হালধি নিমখ দিয়াৰ পাছত অকণমান সময় গাপ মাৰি থ'ব, তাৰপিছতে পানী দিয়া হ'ব। পানীখিনি দিওঁতে মোৰ ভিডিঅ' কৰা নহ'ল, সেইকাৰণে এতিয়া আগতেই কৈ দিছোঁ আপোনালোকক, অলপ সময় 5-10 মিনিটমান গাপ মাৰি থোৱাৰ পাছতে পানীখিনি দিব ইয়াত, তাৰপিছতে এনেকৈ হৈ যাব। এয়া মোৰ ডাঙৰ বা আৰু ভাগিন, আৰু সেইখন চকা লগা বাঁহৰ চকাইদি বনাই দিছে, বাঁহৰ চকা নহয় বা কিবা গাড়ীৰ চকাইদি বনাই দিছে, পুঠাইকে যোনটো আহে সেইটোৱে চলায় আৰু নাতিয়ে। এইখন আমাৰ দাদা জলকীয়া বাৰী, জলকীয়া লগাই থৈছে, ভোট জলকীয়াও আছে, তুলসী জলকীয়া আছে, সেয়া চব নদী, পানী পুৰা একদম ফুৰ্তি হৈ আছে। মই নদীলৈ যাওঁতে মানে মাংসত পানী দিয়াটো দেখাবলৈ নহ'ল, তো এয়া মাংস হৈ গ'ল ৰেডি, আৰু এইফালে দালি, আৰু এতিয়া খাবৰ কাৰণে ৰেডি হৈছোঁ আৰু মই লাহেকেনে সেয়া মই। আৰু আজি নিয়মটো কি আপোনালোকে এইটো চাই পেলাই অকণমান গম পাইছে হয়তো, আজি মোৰ পঞ্চামৃতৰ নিয়ম কৰা হৈছিলে আমাৰ ঘৰলৈ, সেইকাৰণে গৈছিলোঁ, এটা বিশেষ কাৰণ বুলি কৈছিলোঁ, এইটোৱে হৈছে বিশেষ কাৰণটো। সকলোৱে আশীৰ্বাদ কৰিব সকলোবোৰ যাতে ভালে কুশলে হৈ যায়। আমাৰ নিয়ম কৰাৰ পাছদিনাখনি এয়া হাজবেণ্ড দললৈ বুলি এপাক গৈছিলে, ঢকুৱাখানাৰ পৰা যিহেতু ইমান আহি থকাটো সম্ভৱ নহয়, সেইকাৰণে বোলে বহুত দিনৰ পাছত অহা হ'ব, তো অকণমান দলৰ পৰা আহোঁগৈ বুলি তেওঁ এপাক গৈছিলে, তো অকণমান ভিডিঅ' কৰি আনিছিলে, তাকে আপোনালোকক অলপমান দেখাই দিছোঁ। তো আজিলৈ ভিডিঅ'টো ইমানেই, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু যদি আজি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।